ফুল কি করে খায় না কি করে খায় কেন লাগে কেন লাগে ভাল লাগে দেখা পিছে না হয় নাকি আজি আমি হেয়ালি ফুলের পাত খাম হে খাবি না হেয়ালি ফুলের ভাত খাবিছে না দেই খাবিছে না হে নাখা রে ঠিক আছে তোক নেদে কিন্তু দে হেয়ালি ফুল হেয়ালি ফুলের পাত আজি বঢ়িয়াকে বনাম কেনকে বনাম ধুনীয়া পাপৰ হ'ব পাপ কুমলা কুমলা পাত লাগে অলপমান হাতী ঠানি জাল ছিঙি দিওঁ নেকি হে ঠানি জাল ছিঙি দিয় হেয়ালি ফুলৰ পাতৰ ধুনীয়া কৰি মানে কেনেকে বনাই বনাই খাব পালি বুজি পাব বুজি পালি ধুনীয়াকে খাবা মস্তি হয় একেবাৰে ধাম ধুম খাব হে খাব সেই ভাইটিয়ে কাইলৈ চি পাত থবক লাগি আৰু পাত টিংকে ধৰি চিঙি আছো মই এইগিলা পাত বুঢ়া হ'ব নেকি এই পাত নহয় দেই হ'ব দে টান টান হ'ব কিন্তু অলপ খাবা হয় না টান টান হৈ যাব খাবা আৰু লাগব নেকি ধুনীয়াকে ধুই লাগে ধুনীয়াকে ধুই লাগে আটা আৰু কি আটা ময়দা নিমখ আৰু কি দিছো জিৰা জালুক জি দেই যাকে দিব পাৰি এনেকে ধুনীয়াকে গুলি ল'লো তাৰপিছত এই পাতবিলাক পাতবিলাকতে ধুনীয়াকে এবাৰ পাতকে পেলালো এবাৰ পাতকে মানে এনেকে ধৰিলে পেলিব পাৰি মাত্ৰ লগতে ধুনীয়াকে লৈ গ'লে ভাল তাতে ধুনীয়াকে তেল দিলো তেল দিলো অলপমান তাৰপিছত তেল দি তেল দি এই পাতটো এনেকে লেটে ল'লো এনেকে তাৰপিছত ধুনীয়া একেবাৰে ধুনীয়াকে পাপৰ ভজাৰ দৰে ভজা আহিব খাই মস্ত লাগব চাবচোন খাই কিনে পিৰাটি তিতি লাগিব খাই তাৰপিছত অতি এই খেললে হা কৰচ খানলে আৰু সেই খাবাক লাগিল পাপৰ নিজৰ পূৰা
কাপড় সব বুলি কৈছিলোঁ, সব নহয় আচলতে কাপড়হে নে হ'ব বস্তুটো। যিমানে বস্তুখিনি ধুনীয়াকে আৰামছে দিব, জ্বালাৰ গুড়া মছলা কিবা কিনি যেনেকে ধুনীয়াকে ধুনীয়াকে দিলে খাব পৰা মস্তি হৈ পৰা, যিমান কম পৰিমাণৰ সামগ্ৰী দিয়া যাব সিমানে মানে খাব বেয়া হ'ব, সেয়ে আৰু কথা। ভাইটি খাবার হচ্ছে, তাক লাগে গেল, তাক লাগে লই আইছো দুখান, হি পেটে ভাত খাই আছে, খাজন খা, কেনে লাগে খাটি, হ্যাঁ হ্যাঁ কেনে রাখছি, হ্যাঁ রাখছি, ও আছি কি আছি, হা ওরিয়া, হা হা হা, তাহলে হলো পাতলা পিঠা, পিঠা হয় পিঠা বিলাক আমি তিরমি অথবা পেলু এনেহান ধৰণৰ যিবিলাক সমস্যা আহে ইয়াৰ কাৰণে খাওঁ, আৰু এই খালি ফুলৰ আঞ্জা খাবলৈ খুবেই মজা, খুবেই মজা। সেই পাপৰ খোৱাৰ আগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু আৰু খাই উঠি জনাব কমেণ্ট কৰি খাই কেনে লাগে, যিমানে মছলা পাতি মানে কি ধুনীয়াকৈ মিক্সিং কৰিব সিমানে খাই ভাল লাগিব, বহুতেই ভাল লাগিব, আৰু মানে এইটো খাই মানে খুবেই টেষ্টিং লাগে, এটা বনাই খাই চাব, আৰু খাই উঠি কমেণ্ট কৰি জনাব খাই কেনে লাগিল আপোনালোকক, ভিডিঅ'টো যদি ভাল লাগিল লাইক এটা কৰিব, ভিডিঅ'টো শেষ হ'লেই চোৱাৰ বাবে ধন্যবাদ, আজিলৈ ইমানে, তেওঁ আপোনাক নমস্কাৰ।